আজি তিয়কৰ বাবে অত্যন্ত গৌৰৱৰ দিন। তিয়কৰ তিয়ক জাতীয় বিদ্যালয়ৰ ছাত্ৰী সুদৰ্শনা ভূঞে অসমৰ ভিতৰতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সপ্তম স্থান অধিকাৰ কৰি আমাৰ সমগ্ৰ তিয়কৰ লগতে যোৰহাট জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে। আমি ছাত্ৰতাৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ। আৰু এইটো কথা ক'ব লাগিব যে তিয়কৰ এখন প্ৰতিষ্ঠিত ব্যক্তিগত খণ্ডৰ বিদ্যালয়, তিয়ক জাতীয় বিদ্যালয়ৰ সুনাম আজিৰ নহয়। আৰু এই বৰ্ষত সুদৰ্শনা ভূঞাৰ আগতেও উচ্চতৰ মাধ্যমিকৰ শাখাত তিয়ক জাতীয় বিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰি আমাৰ তিয়ক অঞ্চলত গৌৰৱ কঢ়িয়াই আনিছে। আমি পুনৰবাৰ সুদৰ্শনা ভূঞাৰ আমি তেখেতক অভিনন্দন জনাইছোঁ। আৰু তিয়ক জাতীয় বিদ্যালয়ৰ যি যাত্ৰা, এই শৈক্ষিক যাত্ৰা অবিৰত, এয়াই আমাৰ আশা। কিন্তু সুদৰ্শনা ভূঞাৰ ওপৰত আমি প্ৰায় অষ্টম শ্ৰেণীৰ পৰাই আমি দৃষ্টি ৰাখিছিলোঁ, সেই অনুপাতে আমি ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ ওপৰত তেওঁৰ প্ৰতি বিশেষভাৱে নজৰ ৰাখিবলৈ আমি কৈছিলোঁ, আৰু সেই অনুপাতে তেওঁলোকক নজৰ ৰাখিছে। আপুনি জানি সুখী হ'ব, কম্পিউটাৰ এই শিক্ষান্ত পৰীক্ষাৰ কম্পিউটাৰ পৰীক্ষাৰ আগমুহূৰ্ততো আমাৰ শিক্ষয়িত্ৰীগৰাকীয়ে গৈ পেলাই তেওঁৰ ঘৰত গৈ পেলাই তেওঁক কম্পিউটাৰৰ কিছু আভাস দি আহিছিলে। গতিকে সেই অনুপাতে আমি আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে কষ্ট কৰিছিলে। আৰু ইয়াৰ জাতীয় বিদ্যালয়ৰ বাবে এটা সুখবৰ আপোনালোকে জানে, জাতীয় বিদ্যালয়ে ইতিমধ্যে চাৰিটা স্থান দখল কৰিছে। 5 নম্বৰ স্থান কামৰূপ জাতীয় বিদ্যালয়, 6 নম্বৰ আৰু 10 নম্বৰ স্থান অসম জাতীয় বিদ্যালয়, আৰু 7 নম্বৰ স্থান তিয়ক জাতীয় বিদ্যালয়। আৰু ইতিমধ্যে জাতীয় বিদ্যালয় সমাৰোহ হৈ গৈছে, আপোনালোকে জানে, চুকাফা সমন্বয় ক্ষেত্ৰত। গতিকে সেই জাতীয় বিদ্যালয় সমন্বয় ক্ষেত্ৰৰ পৰাও আমি ক্ষেত্ৰৰ যোগেদিও আমি সকলোকে আমি জনাইছোঁ যে মই নিজে আদৰণি সমিতিৰ সম্পাদক আছিলোঁ। গতিকে অসমৰ বাবে এইটোৱে জাতিৰ বাবে এটা ভাল খবৰ যে জাতীয় বিদ্যালয় জাতিটোৰ বাবে নিশ্চয় নীৰৱ আন্দোলন কৰি যাব আৰু ভৱিষ্যতৰ। এয়া তিয়কৰ খবৰ নহয়, তিয়ক জাতীয় বিদ্যালয়ৰ খবৰ নহয়, সকলোৰে বাবে খবৰ। ধন্যবাদ। বহুত ভাল লাগিছে। আচলতে মোৰ অনুভৱক মই শব্দৰে বুজাব নোৱাৰিম। আৰু আশাও কৰা হৈছিলে, যথেষ্ট কষ্টও কৰা হৈছিলে, আৰু আজি ফলাফল পাই মই অত্যন্ত সুখী। মই নিতৌ দৈনিক 12-14 ঘণ্টা পঢ়িবলৈ চেষ্টা কৰিছিলোঁ। হয়তো কোনোবাখিনিত কমিও গৈছিলে, কিন্তু মই সেইখিনি ক্ষতিখিনি পূৰাবলৈ চেষ্টা কৰিছিলোঁ। এই ক্ষেত্ৰত মোৰ শিক্ষাগুৰুসকলেও যথেষ্ট সহায় কৰিছিলে। আৰু মই যিহেতু কম্পিউটাৰ বিষয়ত অলপ দুৰ্বল আছিলোঁ, এই ক্ষেত্ৰত বাইদেউয়ে মোক ঘৰুৱাভাৱে সহায় কৰিছিলে ব্যক্তিগতভাৱে। আৰু মই ঘৰুৱা শিক্ষক শ্ৰী পিংকু ছাৰ আৰু প্ৰমোদ ছাৰ আৰু সংযুক্তা বাইদেউ আমাৰ বিদ্যালয়ৰে শিক্ষয়িত্ৰী, তেওঁলোকৰ সহায় সহযোগিতা পাইছিলোঁ। আৰু যিখিনি খুটি নাতি ৰৈ গৈছিল সেইখিনি তেওঁলোকে ফোনযোগে হওক বা মোক ব্যক্তিগতভাৱেই হওক বা স্কুলৰ ক্লাছতে হওক তেওঁলোকে পূৰ কৰি দিছিল। আৰু এই ক্ষেত্ৰত মোৰ মা দেউতা, মামা মামী, জেঠাই, বৰ্তা বৰমা, দাদা সকলোৱে সহায় সহযোগিতা জনাইছিলে। আৰু শ্ৰদ্ধাৰ শিক্ষাগুৰু আৰু ভগৱানৰ ওপৰত মোৰ যি বিশ্বাস আছিল, তাৰ ফলতে আজি মই এই ফলাফল লাভ কৰিবলৈ সক্ষম হৈছোঁ। ছাত্ৰীগৰাকী আৰু শিক্ষকসকলে যিহেতু আমাক ৰেংক আনিছে সপ্তম স্থান, আমি তেখেতসকলৈ ধন্যবাদ জনাইছোঁ। আৰু বিশেষকৈ আমি ক্লাছ 8 মানৰ পৰা তেখেতৰ ছাত্ৰীগৰাকীৰ লগত আমি প্ৰচেষ্টা হাতত ৰাখিছিলোঁ, আৰু এতিয়া আমি তেওঁৰ পৰা এই ফলটো পাই পিনি অতি গৌৰৱান্বিত হৈছোঁ। Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.